সর্বানন্দ সোণোৱাল ভয়াতু। সোণোৱালে ভয় কৰিছিল হিতেশৰ শইকীয়া। ভয়ৰ বাবেই 1992 কা বিৰোধিতা কৰা নাছিল। হিমন্ত বিশ্বৰ ভাষ্যক লৈ অস্বস্তিত ৰাজ্যিক বিজেপিৰ নেতৃত্ব। চালে বেৰে কোবোৱা মন্তব্যৰে দায় কৰাৰ চেষ্টা বাজপেয়ী ভৱনৰ। নাগৰিকত্ব আইনৰ 1992 চনত হোৱা সংশোধনীৰ সময়ত কোনেও প্ৰতিবাদ কৰা নাছিল। তেতিয়াৰ মুখ্যমন্ত্ৰীলৈ ভয় কৰি প্ৰতিবাদৰ পৰা বিৰত আছিল সকলো। শনিবাৰে খানাপাৰাত দলীয় সভাত আছো আৰু অন্যান্য দল সংগঠনৰ নেতৃত্বত চলি থকা কা বিৰোধী প্ৰতিবাদক সমালোচনা কৰিবলৈ গৈ হিমন্ত বিশ্বই কৈছিল এই কথা। 92 চনত নাগৰিকত্ব আইনৰ সংশোধন হ'ল, কলে বাপেক মাকৰ যদি এজনো বাংলাদেশী হয় তেতিয়াহ'লে কিন্তু ল'ৰা ছোৱালী ভাৰতীয় হ'ব। হিতেশ্বৰ শইকীয়াৰ চৰকাৰ আহিলে তেতিয়া হিতেশ্বৰ শইকীয়াকতো আৰু ভয় কৰে, গতিকে তেতিয়াও আন্দোলন নহ'ল, অসম চুক্তি গ'ল, কোনেওতো মাত নামাতিলে। মূলত আছুক লক্ষ্য কৰি হিমন্ত বিশ্বই কৰিছিলে এই মন্তব্য, কিন্তু তাৎপৰ্যপূৰ্ণভাৱে হিমন্ত বিশ্বই সমালোচনা কৰা আছুৰ সেই সময়ৰ নেতৃত্বত আছিল এতিয়াৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল। 1992ৰ 20 নৱেম্বৰত সংশোধন হৈছিল নাগৰিকত্ব বিধেয়কৰ। 1992ৰ ফেব্ৰুৱাৰীত আছুৰ সভাপতি পদত অধিষ্ঠিত হৈছিল সোণোৱাল। ফলত হিমন্ত বিশ্বই নাম উচ্চাৰণ নকৰিলেও সেই সময়ত প্ৰতিবাদ নকৰাৰ দায় পৰিল সোণোৱালৰ ওপৰতে। এনে কাৰণতে হিমন্ত বিশ্বৰ এই মন্তব্য এতিয়া হৈ পৰিছে চৰ্চাৰ অন্যতম বিষয়। এই সন্দৰ্ভত দেওবাৰে সাংবাদিকৰ প্ৰশ্নৰ সন্মুখীন হ'ল ৰাজ্যিক বিজেপিৰ নেতৃত্ব। সঁচাই সোণোৱালে ভয় কৰিছিল নেকি হিতেশ্বৰ শইকীয়াক? কিয় কাৰ এই সংশোধনীৰ সোণোৱালে বিৰোধিতা কৰা নাছিল? স্বাভাৱিকতে ইয়াৰ উত্তৰ নাছিল ৰাজ্যিক বিজেপিৰ হাতত। সেই তথ্য বিকৃত কৰি ৰাজ্যিক বিজেপিয়ে ক'লে তেতিয়া সোণোৱাল আছুৰ সভাপতি নাছিল, পৰৱৰ্তী সময়তহে সোণোৱাল সভাপতি হৈছিল। 92ত যিটো সময়ত হৈছিলে সেই সময়ত সৰ্বানন্দ সোণোৱাল সভাপতি নাছিলে। হিমন্ত বিশ্ব শৰ্মাই কৰা মন্তব্যক লৈ সৃষ্টি হোৱা অস্বস্তিৰ পৰা ৰক্ষা পাবলৈ ৰাজ্যিক বিজেপিৰ নেতৃত্বই এই মন্তব্য কৰাৰ লগে লগে পুনৰ সাংবাদিকৰ প্ৰশ্ন। সভাপতি হৈ এই সংশোধনীৰ বিৰোধিতা নকৰিলে কিয় সোণোৱালে? ইয়াৰ উত্তৰত ৰাজ্যিক বিজেপিৰ নেতা ৰূপম গোস্বামীয়ে কি ক'লে শুনক। এখন পাছ হৈ যোৱাৰ পিছত ইতিমধ্যে আপোনাৰ 2টা পাৰ্লিয়ামেণ্টত পাছ হৈ গ'ল, তাৰপিছত আপুনি কোৰ্টত কেছ কৰিব লাগিব। তেওঁতো আপোনাৰ আজি যিখন আই এম ডি টি কেছ তেওঁ কৰিছে। ইফালে আছুৰ সাধাৰণ সম্পাদক লুৰিণজ্যোতি গগৈয়ে মুখ্যমন্ত্ৰী সোণোৱালক কৰা আক্ৰমণক লৈও প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে ৰূপম গোস্বামীয়ে। দায়িত্বশীল মন্ত্ৰীয়ে অশালীন মন্তব্যৰে শিক্ষকক আক্ৰমণ কৰাৰ বিষয়ক লৈ নিৰ্লিপ্ত ৰাজ্যিক বিজেপিৰ মন্তব্য। লুৰিণজ্যোতিৰ মুখত কিয় অসংসদীয় শব্দ? এজন মুখ্যমন্ত্ৰীক তুমি বুলি কোৱা, এইবিলাকে আমাৰ শিষ্টাচাৰ নেকি? আজি কিছুদিনৰ পৰা সৌধ অসম ছাত্ৰ সন্থাৰ সাধাৰণ সম্পাদক লুৰিণজ্যোতি গগৈ ডাঙৰীয়াই যেনেকুৱা শব্দ বাক্য ব্যৱহাৰ কৰিছে, সেই শব্দ বাক্যবিলাকে অনাগত দিনত সমাজখনত কি প্ৰভাৱ পেলাব? জনতাক বিপথে পৰিচালিত কৰিছে লুৰিণজ্যোতিয়ে। লুৰিণজ্যোতিক ইতিহাসে ক্ষমা নকৰে। আছুৰ সাধাৰণ সম্পাদকজন সন্দৰ্ভত এই মন্তব্য কৰিলে ৰাজ্যিক বিজেপিৰ নেতা ৰূপম গোস্বামীয়ে। লুৰিণজ্যোতি গগৈ ডাঙৰীয়াক অসমৰ সহজ সৰল মৰমীয়াল আইতা কেইগৰাকীয়ে মুখমণ্ডলত উপৰি পৰ্যায় চুমা খাইছে। বিদেশী বিতাৰৰ আন্দোলনৰ পিছত প্ৰথমবাৰ দেখিব লুৰিণজ্যোতি গগৈ ডাঙৰীয়াই এই সমগ্ৰ বিষয়টো যদি অপপ্ৰচাৰে নিব বিচাৰিছে, ইতিহাসে তেওঁক কিন্তু কেতিয়াও ক্ষমা নকৰিব। কেমেৰা পাৰ্চন উজ্জ্বল দাসৰ সৈতে অপূৰ্ব কুমাৰ কাৰ্জীৰ ৰিপৰ্ট, DY 365।